নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোলৈ সকলোকে স্বাগতম জনাইছোঁ। লগতে আজি লৈ আহিছোঁ আপোনালৈ এনেকুৱা 10টা আশ্চৰ্যকৰ ভৱন। গতিকে ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাই থাকিব। যদিহে চেনেলত প্ৰথম, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাব নাপাহৰিব। নাম্বাৰ 1, দ্য হোৱাইট হাউচ। আইৰিছ স্থাপত্যবিদ জেমছ হোৱান হোৱাইট হাউচৰ নক্সাৰ আঁৰৰ মানুহ আছিল। 1972 চনত হোৱানে ৰাষ্ট্ৰপতিৰ গৃহৰ বাবে এক পৰিকল্পনা দাখিল কৰে আৰু পৰৱৰ্তী সময়ত হোৱাইট হাউচ নিৰ্মাণৰ আয়োগ লাভ কৰে। নিৰ্মাণ হৈছিল 1793 চনত আৰু 1801 চনত নিৰ্মাণৰ কাম শেষ হৈছিল। দেশখনৰ দ্বিতীয় ৰাষ্ট্ৰপতিজন এডামছৰ পৰা প্ৰতিজন আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতাৰ ঘৰ হৈ থকা আইকনিক বিল্ডিংটো বগা ৰঙৰ আকুৰা নামৰ বেলেগ শিলেৰে নিৰ্মিত। নাম্বাৰ 2, দ্য লিনিং টাৱাৰ অফ পিছা। পিছাৰ লিনিং টাৱাৰ ইউৰোপৰ আটাইতকৈ উল্লেখযোগ্য স্থাপত্য গাঁথনিসমূহৰ ভিতৰত এটা। ই হেলনীয়াৰ বাবে আটাইতকৈ বিখ্যাত। টাৱাৰটো নিৰ্মাণৰ কাম 1173 চনত আৰম্ভ হৈছিল আৰু 300 বছৰতকৈও অধিক সময় ধৰি চলিছিল। টাৱাৰটোৰ পিছফালে থকা স্থাপত্যবিদজনৰ প্ৰকৃত পৰিচয়ক লৈ যথেষ্ট বিতৰ্ক হৈছে। ডিজাইনটো মূলতঃ শিল্পী বনানুক পিছানুক আৰোপ কৰা হৈছিল, কিন্তু অধ্যয়নবোৰে স্থাপত্যবিদ ডিঅ' টিটিছালভিকো জড়িত কৰিছে। নাম্বাৰ 3, তাজমহল। ভাৰতত মুছলমান কলাৰ অলংকাৰ হিচাপে স্বীকৃত তাজমহল মোগল সম্ৰাট শ্বাহজাহানে নিৰ্মাণ কৰিছিল। প্ৰায়ে প্ৰাসাদ বুলি ভুল কৰা এই বিখ্যাত লেণ্ডমাৰ্কটো প্ৰকৃততে সম্ৰাটৰ পত্নীৰ বাবে তেওঁলোকৰ চতুৰ্থ সন্তান জন্ম দিয়াৰ পিছত সমাধি হিচাপে ব্যৱহাৰ কৰা হৈছিল।
তাজমহলক মোগল স্থাপত্যৰ এক উৎকৃষ্ট উদাহৰণ হিচাপে গণ্য কৰা হয়। পাৰ্চী, তুৰ্কী আৰু ভাৰতীয় শৈলীৰ এক সংমিশ্ৰণ। ভৱনটোৰ নিৰ্মাণ 1632 চনত আৰম্ভ হৈছিল আৰু 1648 চনত সম্পূৰ্ণ হৈছিল। চাৰিওফালৰ অট্টালিকা আৰু বাগিচাবোৰ সম্পূৰ্ণ হ'বলৈ আৰু 5 বছৰ সময় লাগিছিল। Number 4. Sydney Opera House. Sydney Opera Houseক বিংশ শতিকাৰ অন্যতম শ্ৰেষ্ঠ স্থাপত্য ৰচনা হিচাপে গণ্য কৰা হয়। অভিনৱ ডিজাইনটো স্থাপত্যবিদ জন উডজনৰ পৰা আহিছিল, যি 1957 চনৰ 29 জানুৱাৰীলৈকে তুলনামূলকভাৱে অজ্ঞাত আছিল। সুন্দৰ ভৱনটোত 3টা গোটৰ ইণ্টাৰলকিং চেল আছে, যি 2টা মুখ্য প্ৰদৰ্শন হল আৰু এখন ৰেষ্টুৰেণ্টৰ চাল তৈয়াৰ কৰে। আধুনিক স্থাপত্যৰ এক উৎকৃষ্ট কৃতি, অপেৰা হাউচটো ছিডনী আৰু অষ্ট্ৰেলিয়ান ৰাষ্ট্ৰ দুয়োৰে এক প্ৰতিষ্ঠিত প্ৰতীক হৈ পৰিছে। নাম্বাৰ 5. হাগিয়া ছফিয়া। এসময়ত এটা গীৰ্জা, পিছলৈ এটা মছজিদ আৰু এতিয়া এটা সংগ্ৰহালয়। হাগিয়া ছফিয়া হৈছে এক স্থাপত্য ৰচনা, বাইজেণ্টাইন স্থাপত্যৰ এক নিখুঁত উদাহৰণ। হাগিয়া ছফিয়া তুৰস্কৰ ইস্তানবুলত অৱস্থিত। এই ভৱনটো প্ৰথমবাৰৰ বাবে সম্ৰাট কনষ্টেণ্টাইন দ্য গ্ৰেটৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। অৱশ্যে দাংগা আৰু ভূমিকম্পত জ্বলি যোৱাকে ধৰি বহুতো কাৰকৰ বাবে প্ৰাচীন কেথেড্ৰেলটো তেতিয়াৰ পৰা বহুবাৰ পুনৰ নিৰ্মাণ কৰা হৈছে। ইয়াৰ সত্ত্বেও হাগিয়া ছফিয়াক বিশ্বৰ অন্যতম মহান অট্টালিকা হিচাপে ব্যাপকভাৱে স্বীকৃতি দিয়া হয়।
নাম্বাৰ 6 বাকিংহাম প্লেচ। বাকিংহাম হাউচ নামেৰে জনাজাত জৰ্জে 1735 চনত সম্পত্তিটো ক্ৰয় কৰিছিল, যেতিয়া ঘৰটো ৰঙা ইটাৰ ঘৰতকৈ অলপ বেছি আছিল। তেতিয়াৰ পৰা বিভিন্ন স্থাপত্যবিদে ভৱনটো আজিৰ দৰে কৰিবলৈ কাম কৰিছে, যাৰ ভিতৰত আছে জন নেছ, এডমাণ্ড ব্লোৰ আৰু ছাৰ এষ্টন ৱেব। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত 9বাৰতকৈ কম বোমা বিস্ফোৰণ হোৱাৰ পিছত আইকনিক ভৱনটোৱেও ব্যাপক কাম কৰিব লগা হৈছিল। তথাপিও এইটো আজি পৃথিৱীত বাকী থকা কেইটামান কৰ্মৰত ৰাজকীয় প্ৰাসাদৰ ভিতৰত এটা। নাম্বাৰ 7 পেনচিলভেনিয়া ফলিং ৱাটাৰ। 1934 চনত বিখ্যাত আমেৰিকান স্থাপত্যবিদ ফ্ৰেংক লয়ড ৰাইটৰ দ্বাৰা ডিজাইন কৰা ফলিং ৱাটাৰ সম্ভৱতঃ পৃথিৱীৰ আটাইতকৈ বিখ্যাত ব্যক্তিগত বাসস্থান। এই ঘৰটো 30 ফুট জলপ্ৰপাতৰ ওপৰেৰে বিস্তৃত হৈ আছে। ইয়াৰ তলত কোনো কঠিন মাটি নাই। এইটো ডিজাইন 1939 চনত সম্পূৰ্ণ হোৱাৰ পিছত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল। এইটো তৎক্ষণাত বিখ্যাত হৈ পৰিছিল আৰু এতিয়া এটা প্ৰাকৃতিক ঐতিহাসিক চিহ্ন। নাম্বাৰ 8 পেন্থিয়ন। ৰোমত বহুতো আশ্চৰ্যকৰ অট্টালিকা আছে আৰু পেন্থিয়নো ইয়াৰ ব্যতিক্ৰম নহয়। আৰু চহৰখনৰ দৰে ইয়াক এদিনত নিৰ্মাণ কৰা হোৱা নাছিল। দুবাৰকৈ ধ্বংস কৰা হৈছিল আৰু প্ৰতিবাৰেই পুনৰ নিৰ্মাণ কৰা হৈছিল। ভৱনটো এটা আয়তাকাৰ গাঁথনি হিচাপে আৰম্ভ হৈছিল, যি সময়ৰ লগে লগে আজি দেখা সুন্দৰ গম্বুজ ভৱনলৈ বিকশিত হৈছিল। যোৱা 2000 বছৰত সমগ্ৰ বিশ্বৰ স্থাপত্যবিদসকলৰ বাবে এক অনুপ্ৰেৰণা। পেন্থিয়ন চালখন পৃথিৱীৰ সৰ্ববৃহৎ শক্তিহীন কংক্ৰিট গম্বুজ হৈ আছে। পেন্থিয়নৰ নক্সাৰ বাবে কোন সম্ৰাট আৰু স্থাপত্যবিদ দায়ী তাক লৈ বুৰঞ্জীবিদসকলৰ মাজত যথেষ্ট বিতৰ্ক আছে। যদিও জনাই যায় যে এই দেৱতাৰ মন্দিৰ 126 খ্ৰীষ্টাব্দৰ আশে-পাশে নিৰ্মাণ কৰা হৈছিল।
নাম্বাৰ 9 গুগেনহেইম মিউজিয়াম। গুগেনহেইম মিউজিয়াম বিলবাও সমসাময়িক স্থাপত্যৰ আটাইতকৈ প্ৰশংসিত কামবোৰৰ ভিতৰত এটা। কেলিফৰ্ণিয়াস্থিত কানাডিয়ান আমেৰিকান স্থাপত্যবিদ ফ্ৰেংক গেৰীয়ে ভৱনটোৰ নক্সা প্ৰস্তুত কৰাৰ বাবে স্থাপত্য প্ৰতিযোগিতাত বিজয়ী হোৱাৰ পিছত ভৱনটোৰ ধাৰণাটো সৃষ্টি কৰিছিল। 1997 চনত সংগ্ৰহালয়ৰ দুৱাৰ মুকলি হোৱাৰ পিছৰে পৰা ইয়াক বিংশ শতিকাৰ অন্যতম গুৰুত্বপূৰ্ণ অট্টালিকা হিচাপে অভিহিত কৰা হৈছে। এতিয়া এক দশকতকৈ অধিক সফলতাৰ সৈতে সংগ্ৰহালয়টোৱে 100ৰো অধিক প্ৰদৰ্শনী অনুষ্ঠিত কৰিছে আৰু 10 নিযুতৰো অধিক দৰ্শনাৰ্থীক আদৰণি জনাইছে। নাম্বাৰ 10 ফ্লেটিৰন বিল্ডিং। ম্যানহাটানৰ এই ফ্লাটিৰন ভৱনটো চিকাগোৰ স্থাপত্যবিদ ডেনিয়েল বাৰ্নহামে ডিজাইন কৰিছিল আৰু 1902 চনত নিৰ্মাণ কৰিছিল। স্বকীয় ত্ৰিভুজাকৃতিৰ আকৃতিৰে ভৱনটোক ফিফথ এভিনিউ আৰু ব্ৰডৱেৰত অৱস্থিত ঠাইখিনি পূৰণ কৰিবলৈ অনুমতি দিছিল। এই ভৱনটো 1 শতিকাৰো অধিক সময় ধৰি শিল্পী আৰু স্থাপত্যবিদসকলৰ বাবে অনুপ্ৰেৰণাৰ উৎস হৈ আছে।